বিভৎস নৰখাদকৰ জাক নিসংগ পাই মোক বেৰি ধৰিলি বুকু খুদা কৰিব খুজিলি মোৰ দুখুনি মাক হুকুমল দেহ ভেদি তীক্ষ্ণাগ্নি বুলেতে ছিন্ন বিচ্ছিন্ন কৰিলে মোৰ জিয়া মঙহৰ অংগ জংঘলী ৰাং কুকুৰ যাকে জিভা মেলি আহে সিঁচি দিবলৈ ঘৃণ্যত মিশ্ৰাৰ কলংক প্ৰচণ্ড আঘাতে বুকু হানি যায় চিৎকাৰ কৰি উঠো ঘৰতে যে এৰিলো মোৰ মৰমী আই আলফুল মৰমে পিতায়ে সাৱটি ৰখা আইৰ আচলৰ মমতাৰে ঢাকি ৰখা দেহটো মোৰ ৰক্তাক্ত হল গভীৰ নিশাৰ শূন্য ৰাজপথ অভিমন্যু বধনাটৰ সাক্ষী হৈ ৰল আন্ধাৰৰ আঁৰৰ পৰা বনদস্যুৰ হুংকাৰ লুতুৰি পুতুৰি ৰাজপথ সন্নিকট মৃত্যুৰ নুপুৰৰ ঝংকাৰ অগ্নিৰ গোলা উফৰি উফৰি পৰে কৰি তোলে মোৰ পথ অৱৰুদ্ধ আই পিতাইৰ চৰণলৈ চুচৰি হলেও যাম ময়ো দুৰ্বাৰ প্ৰতিশ্ৰুতিবদ্ধ টোপ টোপ তেজে চকুৰ পতা ঢাকি ধৰে বুলেটৰ হানে হাড় মজ্জা অলস কৰে বুকুৰ ভিতৰত চিঞৰি উঠে সহস্ৰজনৰ আৰ্তনাদ মোৰ আৱৰ্তমানত যে সিহঁত নিথৰুৱা হ'ব তেজ পিয়া ড্ৰাকুলাই তুলিব ব্ৰজনী দাঁত জীয়াই থাকিবই লাগিব মই আই পিতাইৰ বাবে উশাহ ল'বই লাগিব মই জনতাৰ বাবে নহ'লে যে আন্ধাৰৰ হাতোৰাই সিহঁতক খেপিয়াই পাব বৰ্বৰতা অত্যাচাৰে দকচি পেলাব দিনতে ঘৰৰ ছোৱালীক কুকুৰে খাব সেয়ে নিজম ৰাতিৰ প্ৰতিধ্বনি তোলা বিস্ফোৰিত চক্ৰবেহুৰ আচ্ছাদন ফালি বুকুত কা পুৰুষে দিয়া হানিত আঘাত হানি জীয়াই আছো জীয়াই থাকিম মই পুজিবলৈ জনতাক বুকুৰ ৰক্ত ঢালি